Two Assam ministers visit Haflong. Shri Atul Bora, Minister Agriculture, Horticulture and Food Processing and Animal Husbandry and Veterinary Assam, accompanied by Shri Pani Bhushan Chaudhary, Minister Food, Civil Supplies and Consumers Affairs, Assam, visited Haflong today. They held a meeting with Chief Executive Member, Executive Members, Principal Secretary of North Kachar Hills Autonomous Council MLA, Animal Husbandry and Veterinary, Food, Civil Supplies and Consumers Affairs Departments at Conference Hall of Haflong Circuit House. This was followed by addressing of media by the minister, wherein he assured full support to the North Kachar Hills Autonomous Council and the farmers of the district for improving the agriculture at the same and the condition of the farmers. Dhanyabad hangbari bondhu hokol aji ami food and civil supply mantri Phani Bhushan Chaudhary dangoria moi amar hote hosip food and civil supply bibhagor aru amar bibhagor kibagore ki joint director ke dhori bikoya yale aisilu ami Devalal Garlusa dangoria ke dhori বিভিন্ন দায়িত্ব থকা এনিমেল হাজবেন্ডারি ভেটেনারি এগ্রিকালচার আর ফুড এন্ড সিভিল সাপ্লাই ইয়াম সকল উপস্থিত আছে উপায়ুক্ত ডাঙরিয়া আছিল অন্যান্য বিভাগের বিষয়া সকল আছিল আর অধীক্ষক ডাঙরিয়াও আছিল আমি রাজ্যখনের বিভিন্ন ঠাইলৈ গৈ লকডাউনের সময়ছোৱাত আমার উপর যিকেটা বিভাগের দায়িত্ব আছে সেই কাম কাজবোৰ জিলাবোৰত কেনে ধরনের চলিছিল আর ভবিষ্যতের দিনত কি করব লাগিব সেই সম্পর্কে আমি আজি পর্যালোচনা করো। তো মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় আমার ফুড এন্ড সিভিল সাপ্লাই মন্ত্রী ডাঙরিয়ায় কৈছে যে একটা বিশেষ কথার উপর গুরুত্ব দিছিল সেটা আছিল যে যাতে এক মাহর স্টক চাউল দালি প্রতিখন জেলাত মজুত থাকে এই বিষয়টি সঠিকভাবে চোয়া চিতা করবর কারণে তেখেতক কৈছিল আর বিভিন্ন জেলাত তেখেতে নিজেও ঘুরিছে ময়ো লগতে আছো মই দেখিছো যে প্রতিখন জেলায় খুব নিয়াৰিকৈ লকডাউনের সময়ছোৱাত রাজ্যখনের জনসাধারণে যাতে অসুবিধার সম্মুখীন নহয় সেই দিকটির প্রতি সজাগ হয়ে প্রশাসনে ফুড এন্ড সিভিল সাপ্লাই বিভাগে কামখিনি কৰি যাবলে সক্ষম হয়েছে যোৱা দিনকেইটাত মই যেটো দেখিছো আর আজিও ইয়াত বিষয়াসকলের চেম্বার্স অফ কমার্সর প্রতিনিধিও ইয়াত উপস্থিত আছিল তেখেতসকলকো কৈছে কোনো কারণে যাতে খাদ্য সামগ্রীর নাটনি নহয় কারণ ডিমা হাসাও এখন আসুতিয়া জেলা পাহাড়িয়া জেলা এতিয়া বরষুণের বতরত ল্যান্ডস্লাইড হলে রাস্তা পদূলিও বন্ধ হব পাৰে এতিয়ালৈকে কোনো অভাব হওয়া নাই কিন্তু আরও অধিক মজুত রাখিবর কারণে তেখেতে নির্দেশ দিছে আমার প্রশাসনকো কৈছে কথাখিনি আর মই ভাবো যে হেয়া নিশ্চয় ইয়াত সম্ভব হব কারণ ডিস্ট্রিক্ট কাউন্সিলে গোটেই কথাখিনি সুন্দরভাবে মনিটরিং করা বলে আমার ফুড সাপ্লাই ফুড এন্ড সিভিল সাপ্লাই মন্ত্রীগুলো তখন কৈছে আর সন্তুষ্টি প্রকাশ করেছে সি এম আর যখন দায়িত্ব ই এমর দায়িত্ব এই বিভাগ কেটা আছে আর অন্যহাতে আমি সকলে জানো যে এই জেলাখনত রাজ্যখনের অন্য ঠাইত নোহা কেতবোর ফল মূল শাক পাচলি ইয়াত উৎপাদন হয় ইয়াত যিদরে ন্যাচারেল বিউটি আছে আর ঠিক তেনেদরে ইয়াত মানে প্রকৃতিয়ে দিয়া যা শাক পাচলি যা বজারতো পোৱা না যায় সেইবিল ইয়ার রাইজে খাবলে পায় গতি সেই ক্ষেত্রে যাওয়া দিনকে কোনো অসুবিধা হওয়া নাই বলে বিভাগে কৈছে মাত্র যিকেইটা পেরিসেবল আইটেম নগরখনত সেই আশে পাশে যা খেতে হয়েছিল তাত কিছু প্রথম কেইটা দিনত অল্প অনিষ্ট হয়েছিল কিন্তু পিছত সেইখিনি সকলো ঠিকঠাক হয়ে গেল কারণ ইয়াত আমি জানো যে ইয়াত জিঞ্জার হয় ঠিক তেনেকে হালধি হয় ইয়াত স্ট্রবেরিও করেছে কি ভাল নহয় বলে কৈছে স্ট্রবেরি ঠিক তেনেকে ইয়াত যা উৎপাদিত ফল মূল বা শাক পাচলি রাজ্যখনের সকলো ঠাইতে ইমান ভাল নহয় ইয়াত মই ইয়ালৈ আহোঁতে রাস্তার কাষতে আমি এখন ফার্মত গৈছিলোঁ তাত আগতে বেলেগ জুম খেতি করেছিল এতিয়া তাত মাটি কঠাল করেছে আর যথেষ্ট লাভ হওয়া বলে কৃষকগুলো
আমার আগত উল্লেখ কৰিছে খুব সুন্দরকে কৈছে আৰু আমি কৈছো যে জৈবিক খেতি কৰিবৰ কাৰণে আমি সম্পূৰ্ণ সাপোর্ট আমি কাউন্সিলক আমি দিম এই ক্ষেত্রত যিখিনি সহায় লাগে তেখেতসকলে এটা কোল্ড স্টোরেজৰ ইয়াত প্ৰয়োজনীয়তাৰ কথা ভালকে উল্লেখ কৰিছে আমি সেই দিশটো আমি বিবেচনা কৰিম এখন হৰ্টিকালচাৰ কলেজৰ কাৰণে আমাৰ চৰকাৰে সিদ্ধান্ত লৈছিল ইতিমধ্যে মাটিও দিয়া বুলি আমাক ডিষ্ট্ৰিক্ট কাউন্সিলৰ তৰফৰ পৰা অৱগত কৰা হৈছে তাৰ কাৰণে টেণ্ডাৰো ইতিমধ্যে হৈছিল কিন্তু বিশ্ববিদ্যালয়ে এই কামখিনি আৰম্ভ কৰিবলৈ লৈছিল কিন্তু কি পৰ্যায়ত আছে আমি সেইখিনি যাতে ক্ষিপ্ৰতাৰে আহি থকা দিনবিলাকত কৰিব পাৰোঁ সেই দিশটো আমি চোৱা চিতা কৰিম ৰাজ্যখনৰ বিভিন্ন ঠাইত যোৱা লকডাউনৰ পিৰিয়ডত আমি 5000তকৈ অধিক ফাৰ্মাৰ্ছ ভেণ্ডৰ এবাৰ নিয়োগ কৰিছিলোঁ প্ৰশাসনে কৰিছিল জিলা প্ৰশাসনে কৃষি বিভাগৰ লগ হৈ তাত ডিপলি ইনভলভ হৈ যাতে ৰাজ্যখনত উৎপাদিত শাক পাচলি ফল মূল ৰাইজে যাতে খাবলৈ পায় লকডাউনৰ পিৰিয়ডত বিভিন্ন ঠাইত হোম ডেলিভাৰী দিয়াৰ ব্যৱস্থাও হৈছিল আৰু ফাৰ্মাৰ্ছ ভেণ্ডৰ নিয়োগ কৰাৰ কাৰণে বহু ঠাইত পূৰ্বতে যিবিলাক মিডুলমেন জড়িত হৈ আছিল যিবিলাক মধ্যভোগী আছিল সেই মধ্যভোগীবিলাক এইবাৰ মাৰ্কেটৰ পৰা ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত কিন্তু কমি গ'ল বা নাইকিয়া হ'ল বুলি ক'লেও বহাই কোৱা নহয় যাৰ বাবে ফাৰ্মাৰ্ছখিনি বেনিফিটেড হ'ল তেওঁলোকে প্ৰত্যক্ষভাৱে এইবাৰ লাভান্বিত হৈছে কাৰণ আগতকৈ বেছি ৰেট পাইছে তথাপি আমি বিভিন্ন জিলাৰ পৰা যিবিলাক খবৰ পালোঁ আমাৰ বিভাগৰ পৰা আমি খবৰ লৈ আমি তথ্য সংগ্ৰহ কৰি আমি নিশ্চিত হ'লোঁ যে 40.8 কোটি টকাৰ শাক পাচলি ফল মূল এইবাৰ আমাৰ খেতিয়কৰ লোকচান হৈছে কিছুমান পেৰিচেবল আইটেম আছে ধৰক বিলাহী ষ্ট্ৰবেৰী যিবিলাক দীঘলীয়া সময় কোল্ড ষ্টৰেজত ৰাখিলেও বা ফ্ৰিজত ৰাখিলেও ৰাখিব পৰা নাযায় কাৰণ এইবিলাকৰ নিৰ্দিষ্ট আয়ুস থাকে গতিকে তেনেবোৰ কেতবোৰ শাক পাচলি বা ফল মূল নষ্ট হৈছে কিন্তু মই স্বীকাৰ নকৰোঁ ঠিক তেনেকৈ আজি গোৱালপাৰা জিলাত যিখন কলৰ মাৰ্কেট আছে সেইখনতো কিছু কলৰ খেতিয়কে লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ল কিন্তু ৰঙালাওৰ কথাটো খুব বহলভাৱে চৰ্চিত হ'লেও ৰঙালাওটো যদি খুব সোনকালে কোমলীয়াতে ছিঙি দিয়ে ৰঙালাও বহু মাহলৈ ঘৰত ৰাখিব পাৰি আমি এবাৰ সিদ্ধান্ত লৈছোঁ যে ৰাজ্যখনৰ বিভিন্ন ঠাইত আমি কিছু কোল্ড ষ্টৰেজ আমি বনাম যোৱা সময়ছোৱাৰ যিখিনি অভিজ্ঞতা এই অভিজ্ঞতাৰ পৰা আমি সিদ্ধান্ত লৈছোঁ আৰু ৰাজ্যখনৰ বাহিৰত যিবিলাক লোক কৰ্মৰত হৈ আছিল আজি বহুত হয়তো ঘূৰি নাযাব বিভিন্ন ইণ্ডাষ্ট্ৰী প্ৰাইভেট ছেক্টৰত তেওঁলোকক হয়তো আকৌ ঘূৰাই নল'ব বা নাইকিয়া হৈ যাব গতিকে সেইসকলক আমি আহ্বান জনাইছোঁ যাতে কৃষি কৰ্মত তেওঁলোকে নিয়োজিত কৰে নিজকে নিজকে যাতে জড়িত কৰে আৰু এই ক্ষেত্ৰত তেওঁলোকক যিখিনি ছাপৰ্ট লাগে আমি সেইখিনি ছাপৰ্ট দিম কাৰণ কেন্দ্ৰীয় চৰকাৰ আৰ কে ভি ৱাই বি জি আৰ ই আই এন এফ এছ এম এইচ এম এন ই এইচ এই আঁচনিবিলাকৰ উপৰিও আমাৰ চৰকাৰে মাননীয় সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰে যোৱা সময়ছোৱাত কৃষি ক্ষেত্ৰখনলৈ এক যুগান্তকাৰী পৰিৱৰ্তন আনিবৰ কাৰণে কেতবোৰ নিজাববীয়াকৈ স্কীম গ্ৰহণ কৰিছিল যেনে মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা আঁচনিৰ অধীনত আমি গাঁৱে গাঁৱে ৰেজোৱা গাঁৱলৈ একোখনকৈ ট্ৰেক্টৰ দিয়াৰ আমি ব্যৱস্থা কৰিছোঁ ঠিক তেনেকৈ মুখ্যমন্ত্ৰী কৃষি সা সঁজুলি যোজনা আঁচনিৰ অধীনত ৰাজ্যখনৰ ফাৰ্মাৰ্ছসকলৰ একাউণ্টত 5000কৈ আমি টকা দিয়াৰ ব্যৱস্থা কৰিছোঁ কিন্তু এতিয়া ইয়াত আহি মই এটা কথা গম পালোঁ যে এই পাহাৰীয়া জিলাখনত সকলো ঠাইতে নহয় যে প্লেইন এৰিয়া আছে সেইবিলাকত ট্ৰেক্টৰৰ দাম আছে বা ট্ৰেক্টৰৰ ডিমাণ্ডটো আছে ইয়াত বহুতে আবেদন কৰিছিলে যদিও ল'বলৈ কিন্তু সিমান আগ্ৰহ প্ৰকাশ কৰা নাই যিখিনিয়ে ড্ৰাফ্ট ইতিমধ্যেই দি থৈছে কেইটামান কোম্পানী আছে আমি কৈছোঁ যে কোম্পানীকেইটাক মাতি আনি বা আমিও ক'ম যাতে সোনকালে যিসকলে ড্ৰাফ্ট যি জমা দি থৈছে সেইসকলে যাতে সেইসকলক যাতে দিয়াৰ ব্যৱস্থা কৰে আৰু লকডাউনৰ পিৰিয়ডত ইয়াত পি এম কিষাণত প্ৰায় 87.35 লাখ টকা ফাৰ্মাৰ্ছৰ একাউণ্টত সোমাইছে ঠিক তেনেদৰে এইটো মুখ্যমন্ত্ৰী কৃষি সা সঁজুলি যোজনাৰ মই যিটো কৈছোঁ 87.35 লাখ আৰু ঠিক তেনেদৰে 4.18 কোটি টকা পি এম কিষাণৰ ফাৰ্মাৰ্ছৰ একাউণ্টত সোমাইছে মই কৈছোঁ যে ৰিভেৰিফিকেশ্যন যিহেতু সমগ্ৰ ৰাজ্যতে আমি কৰিছোঁ 15 তাৰিখলৈকে সময় দিয়া হৈছে অৱশ্যে জিলাবিলাকৰ পৰা আমালৈ এটা অনুৰোধ আহিছে যে ভালকৈ যিহেতু ৰিভেৰিফিকেশ্যন কৰিব প্ৰতিখন জিলাই কোনো যাতে খেতিয়ক নোহোৱা মানুহৰ নাম তাত নাম যাতে অন্তৰ্ভুক্ত নহয় সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি অলপ সময় বিচাৰিছে ইয়াতো সময় বিচাৰিছে ইয়াত খুব কম সংখ্যক আছে ইয়াত প্ৰায় 27,000 নে 28,000 হোৱা বুলি কৈছে
গতিকে বেছি নাই আৰু বিশেষ গণ্ডগোল হোৱা নাই বুলিও তেওঁলোকে ভাবে। তথাপি ৰিভেৰিফিকেশ্যন হ'ব, কিবা যদি তেনেকুৱা সন্দেহজনক মানুহৰ নাম অন্তৰ্ভুক্ত হৈছে সেইখিনি কাটি আচল খেতিয়ক যদি ক'ৰবাত বাদ পৰি গৈছে সেইখিনি দিয়াৰ ব্যৱস্থা কৰিব। এতিয়া আৰু এটা সমস্যা হৈছে বৰ্তমান সময়ত, সেইটো হৈছে যে ৰাজ্যখনৰ 10খন জিলা, প্ৰথমতে 6খন জিলাত আছিল, 6খন জিলাত আফ্ৰিকান চোৱাইন ফিভাৰ আৰম্ভ হৈছিল, প্ৰথম অৱস্থাত মৃত্যুৰ হাৰ কম আছিল, কিন্তু এতিয়া বাঢ়িছে, এতিয়া যথেষ্ট সংখ্যক বাঢ়ি গৈছে, দিনে দিনে বাঢ়িছে, এতিয়া টোটেল অলমষ্ট এতিয়া যোৱাকালিতকৈ আজি প্ৰায় 150মান বাঢ়িছে, 13,300 কিমানটা আছিল সংখ্যা, কিন্তু আজি ইয়াৰ পৰিমাণটো বৃদ্ধি পাইছে, এনেধৰণে বাঢ়ি আছে। আৰু আমিও বিভাগৰ তৰফৰ পৰা ক্ষিপ্ৰতাৰে এই সংক্ৰমণ ৰোধ কৰিবৰ কাৰণে ব্যৱস্থা লৈছোঁ। প্ৰত্যেক জিলালৈ ডক্টৰছ আৰু বিশেষজ্ঞৰ দল আমি প্ৰেৰণ কৰিছোঁ, ইণ্টাৰ্নী যিসকলে কৰি আছিল ভেটেনেৰি ছায়েন্সত, ভেটেনেৰি কলেজত আছিল, সেইসকলকো আমি কামত লগাইছোঁ। আৰু ইয়াৰ উপৰিও আমি কিছু এলেকা চিহ্নিত কৰিছোঁ যিবিলাক এফেক্টেড এৰিয়া, সেই এফেক্টেড এৰিয়াৰ 1 কিলোমিটাৰ ৰেডিয়াছক আমি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰি তাত কিছু চলা ফিৰা কৰা, সংক্ৰমণ যাতে হ'ব নোৱাৰে, এনেধৰণৰ দিশবোৰৰ প্ৰতি প্ৰশাসনক আমি চকু ৰাখিবলৈ দিছোঁ আমাৰ বিভাগৰ লগতে। গতিকে এতিয়া ৰাজ্যখনৰ বিভিন্ন ঠাইত এৱাৰনেছ বৃদ্ধিৰ কাৰণে শিবিৰবিলাক হৈছে, তাত বিভিন্ন সজাগতা সভা অনুষ্ঠিত হৈছে, কাৰণ এইটো এটা সাংঘাতিক মাৰাত্মক ফেটেল এটা ডিজিজ, 1921 চনতেই আফ্ৰিকাত আৰম্ভ হৈছিল আৰু ভাৰতবৰ্ষৰ ক'তো পূৰ্বতে হোৱা নাছিল, এতিয়া অৰুণাচল আৰু অসমলৈ সংক্ৰমিত হৈছে। এইটোত আজি ডিমা হাছাও জিলাখনত এটাও তেনেকুৱা কেছ নাই, এইটো আমাৰ কাৰণে সৌভাগ্য। মই এটাই তেখেতসকলক অনুৰোধ জনাইছোঁ যে ইয়াৰ পিকটো অলপ এক্সেপশ্যনেল, অলপ টেষ্টি হয়, সকলোৱে জানে, ৰাজ্যখনৰ অন্য ঠাইতকৈ বেলেগ, গতিকে ইয়াৰ গাহৰিত যাতে এই বেমাৰটো সংক্ৰমণ নহয় তাৰ কাৰণে খুব চোকা দৃষ্টি নিক্ষেপ কৰিব লাগিব। বিশেষভাৱে মাংস বাহিৰৰ পৰা অনা, গাহৰি বাহিৰৰ পৰা অনাটো এইটো বন্ধ কৰিব লাগিব। গতিকে সেই ক্ষেত্ৰত আমাৰ দেৱলাল গাৰ্লছৰ ডাঙৰীয়া ইতিমধ্যে এই ক্ষেত্ৰত প্ৰশাসনক কৈছে, আমিও কৈছোঁ যে সেইটো ষ্টপ কৰিব লাগে, সেইটো ষ্টপ হ'ব। ইয়াত যিহেতু কোনো তেনেধৰণৰ আফ্ৰিকান চোৱাইন ফিভাৰৰ চিমটম কোনো গাহৰিৰ দেহত দেখা পোৱা নাই, গতিকে ইয়াত গাহৰি খোৱা বা বিক্ৰী কৰাত কোনো বাধা নাই। যিকেইখন জিলাত হৈছে সেইকেইখনৰ কথাটো আমি ইতিমধ্যে স্পষ্ট কৰিছোঁ। তো এতিয়া আৰু বিশেষটো তেনেকুৱা নাই, আমি কথাখিনি আলোচনা কৰিছোঁ, আহি থকা দিনবিলাকত আমি ঐক্যবদ্ধভাৱে আমি ৰাজ্যখনৰ অন্য জিলাৰ লগতে, যদিও ইয়াত বিশেষ ক্ষমতা, কেতবোৰ ক্ষমতা কাউন্সিলৰ আছে, তথাপি আমাৰ ছাপোৰ্ট যিখিনি ক্ষেত্ৰত লাগে সেই ক্ষেত্ৰত আমি সহায় কৰাৰ প্ৰতিশ্ৰুতি আমি দিছোঁ। আৰু আপোনালোককো মই আজি মানে ইয়াত অংশ লোৱাৰ কাৰণে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু যদি আপোনালোকৰ কিবা আছে আপোনালোকে সুধিলে মই ক'ম। এতিয়া যিহেতু COVID-19 কাৰণে গোটেই জগত বন্ধ হৈ আছে, তাৰ মাজতে প্ৰায় অসমৰ কৃষকৰ লোকচান হৈছে, এই সময়ত আমাৰ ডিমা হাছাওৰ প্ৰায় লাংটিং, এই হাৰাংগাজাও